Hello everyone, welcome to Gansila. So today we'll discuss some most important MCQ on Indian and world geography. Aji ami India aru world geography report keteman guruttopurna prashno alochona korim jikita Ahom police SI naiba onnanno jikono porikkhar karone bahut beshi proyojonio hoy okay. Aru amar video er PDF file bilak amar Telegram groupot diya hoy. Groupor link tola description boxot diya ase. So let's start the video and the first question is the passage that connects Himachal Pradesh and Tibet is. Jitu amar Himachal Pradesh hok Tibetor logot connect kore hei passtu ki hoy. Aru etu ise Option A, Sipkila Pass. The state in India having largest area under black soil is Kunkhon Rajyot Hokolotko Besikoi Ase black soil Pua Jai Arvikhon Ise Option A, Maharashtra. Which state lies between Andaman Sea and South China Sea? Andaman Aru South China Sea Mazot Kuntu Strait Ase. To Hitu Ise Ki Strait Mane Yos? To Strait Mane Ise A narrow body that connects to larger water body mane eta hongkirno pot jitue duta dangor water body connect kore hetuke kua hoy straight puli jikono hagor mahagor naiba jikono water body majot jitu eta hongkirno pot thake horu hetuk kua hoy straight puli oke aru jitue andaman sea aru south china sea majot ase hetu hise kuntu option b malacca strait aru palk strait kar kar majot ase palk strait ase amar india aru sri lankar majot mane sri lanka aru tamil nadu majot ase etu amar india aru sri lanka prithok kore etu palk strait oke India's only active volcano is located in which island? Kota se kuntu island ta se? Aru etu ise option C Barren Island. To eto jete ase Havelock Island etu recently namakaran kora hoyse eta beleg namare etu ki hoy Havelock Island tuk namakaran kora hoyse. Swaraj Deep bole namakaran kora hoyse. Havelock Island is renamed as Swaraj Deep. To andaman ketaman island jikita notun nam diya hoyse eta ase agor kita asile Ross Island, Nail Island aru Havelock. To Ross Island tu nam diya hoyse Subhash Chandra Bose Island aru Nail Island to naam ase Shahid Deep aru Havelock tuk diya ase Swaraj Deep Island Duncan Passes is situated between kar kar majot ase itu Duncan Passes aru itu ase option D South Andaman aru Little Andaman majot ase Duncan Passes which state is in the easternmost state of India hokolot koi pubot thoka rajya kun kon hoy amar Bharator to amar pubot thoka rajya hobo yar bhitorot kun kon option C Arunachal Pradesh যিখন আমাৰ এই মেপখন আছে তো অৰুণাচলখন আছে এইখিনিত সকলোকে পূবত থকা ৰাজ্য হৈছে আমাৰ অৰুণাচল প্ৰদেশ আৰু কি বুলি কোৱা হয় অৰুণাচল প্ৰদেশক দ্য লেণ্ড অফ ৰাইজিং ছান বুলিও জনা যায় আমাৰ অৰুণাচল প্ৰদেশক আৰু লেণ্ড অফ ৰাইজিং ছান যদি ৱৰ্ল্ডৰ ভিতৰত সুধে তেতিয়া হ'ব জাপান অ'কে ইণ্ডিয়াৰ ৰাজ্যখন সুধিলে হ'ব অৰুণাচল প্ৰদেশ ইয়াত সকলোতকৈ আগতে সূৰ্য উদয় হয় হুইচ অফ দ্য ফলোয়িং ইজ ইয়ংগেষ্ট মাউণ্টেইন সকলোতকৈ ইয়ংগেষ্ট মাউণ্টেইন কোনটো হয় আৰু সেইটো হৈছে অপশ্যন এ হিমালয়া সকলোতকৈ ইয়ংগেষ্ট হয় আৰু আৰাৱলীটো সকলোতকৈ অল্ডেষ্ট হয় The eastern coast of India is known as কি বুলি কোৱা হয় আমাৰ ইষ্টাৰ্ণ কষ্টটো জনা যায় অপশ্যন চি কৰমণ্ডল কষ্ট হিচাপেও জনা যায় হুইচ অফ দ্য ফলোয়িং কাউণ্ট্ৰিজ হেজ দ্য লংগেষ্ট ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী উইথ ইণ্ডিয়া সকলোতকৈ দীঘল বাউণ্ডেৰী আমাৰ ভাৰতে কাৰ লগত শ্বেয়াৰ কৰে আৰু এইখন হৈছে কোনখন অপশ্যন এ বাংলাদেশৰ লগত সকলোতকৈ দীঘল বাউণ্ডেৰী আমাৰ ইণ্ডিয়াই শ্বেয়াৰ কৰে কিমান কিলোমিটাৰ শ্বেয়াৰ কৰে 156 কিলোমিটাৰ 4156 কিলোমিটাৰ বাউণ্ডেৰী আমাৰ ভাৰতে বাংলাদেশৰ লগত শ্বেয়াৰ কৰে আৰু ছেকেণ্ডত কোন আছে চাইনা আছে কিমান 3488 কিলোমিটাৰ এপ্ৰক্সিমেট 3488 আৰু সকলোতকৈ কম কাৰ লগত সকলোতকৈ কম কৰি ভূটানৰ লগত 699 কিলোমিটাৰ এপ্ৰক্সিমেটলি অ'কে ইন হুইচ চিটি দ্য যমুনা ৰিভাৰ মাৰ্জিং উইথ ৰিভাৰ গংগা কোনটো কোনখন চহৰত যমুনা ৰিভাৰটোৱে আমাৰ গংগা নদীৰ লগত মিলিত হয় আৰু সেইখন হৈছে অপশ্যন বি এলাহাবাদ বৰ্তমানৰ প্ৰয়াগৰাজ কুৱেশ্যন ইজ দ্য ফাৰ্ষ্ট বীচ টু গেট ব্লু ফ্লেগ চাৰ্টিফিকেশ্যন ব্লু ফ্লেগ চাৰ্টিফিকেশ্যন পোৱা আমাৰ ভাৰতৰ প্ৰথমখন বীচ কোনখন হয় আৰু সেইখন হৈছে অপশ্যন চি চন্দ্ৰভাগা বীচ যিখন উৰিষ্যাত আছে ইষ্টাৰ্ণ ঘাট এণ্ড ৱেষ্টাৰ্ণ ঘাট মিট এট ক'ত মিলিত হয় এইটো ইষ্টাৰ্ণ ঘাট আৰু ৱেষ্টাৰ্ণ ঘাট ক'ত মিলিত হয় আৰু এইটো হৈছে অপশ্যন চি নীলগিৰি হিলছ হুইচ হৈছ দ্য লাৰ্জেষ্ট ফৰ্ট ইন ইণ্ডিয়া সকলোতকৈ ডাঙৰ ফৰ্ট কোনটো হয় লাৰ্জেষ্ট ফৰ্ট ইন ইণ্ডিয়া ইজ হুইচ ওৱান অপশ্যন ডি চিত্তোৰগড় ফৰ্ট ভৰতপুৰ বাৰ্ড চেংচুৱাৰী এইখন ক'ত আছে ভৰতপুৰ বাৰ্ড চেংচুৱাৰী কোনখন ৰাজ্যত আছে এইটো আছে ৰাজস্থানত আছে আমাৰ হাউ মেনি কাউণ্ট্ৰিজ শ্বেয়াৰ দেয়াৰ বৰ্ডাৰ উইথ ইণ্ডিয়া কিমানখন দেশে আমাৰ ভাৰতৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে তো কিমানখন দেশে আমাৰ বৰ্ডাৰ শ্বেয়াৰ কৰে সেইকেইখন কোনকেইখন হয় ছয়খন দেশে ভাৰতৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে কোনকেইখন বাংলাদেশ ভূটান চাইনা ম্যানমাৰ নেপাল আৰু পাকিস্তানে আমাৰ ভাৰতৰ লগত সীমা শ্বেয়াৰ কৰে
Which Indian state share longest international border? কোনখন ৰাজ্যই সকলোতকৈ দীঘল ইণ্টাৰনেশ্যনেল বৰ্ডাৰটো শ্বেয়াৰ কৰে আৰু সেই ৰাজ্যখন হৈছে অপশ্যন বি ৱেষ্ট বেংগল কাৰ লগত কৰে বাংলাদেশৰ লগত কৰে হুইচ ৱাটাৰ বডি ছেপাৰেটছ আণ্ডামান এণ্ড নিকোবৰ আইলেণ্ড কোনটো ৱাটাৰ বডিয়ে পৃথক কৰে আণ্ডামান আৰু নিকোবৰ আইলেণ্ডক তো কোনটো ৱাটাৰ বডিয়ে পৃথক কৰে আণ্ডামান আৰু নিকোবৰক সেইটো হৈছে আমাৰ অপশ্যন টি 10° চেনেলে পৃথক কৰে আণ্ডামান আৰু নিকোবৰ আইলেণ্ডক দ্য লাৰ্জেষ্ট বুদ্ধিষ্ট মনেষ্ট্ৰী ইন ইণ্ডিয়া ফাউণ্ডেড ইন হুইচ চিটি কোনখন চহৰত আছে এইটো লাৰ্জেষ্ট বুদ্ধিষ্ট মনেষ্ট্ৰী আমাৰ ভাৰতৰ আৰু সেইখন হৈছে দি টাৱাং ইন অৰুণাচল প্ৰদেশ হুইচ ষ্টেট হেজ লংগেষ্ট কষ্টলাইন ইন ইণ্ডিয়া সকলোতকৈ দীঘল কষ্টলাইন কোনখন ৰাজ্যত আছে গুজৰাটৰ আছে আমাৰ অপশ্যন চি গুজৰাটৰ সকলোতকৈ লংগেষ্ট কষ্টলাইন আছে হায়েষ্ট কফি প্ৰডিউচিং ষ্টেট ইন ইণ্ডিয়া তো প্ৰডিউচিং কোনখন ৰাজ্যই কোনটো বস্তু বেছিকৈ প্ৰডিউচ কৰে তাৰ ওপৰত প্ৰশ্ন অহাৰ সম্ভাৱনা খুবেই বেছি চ' কফি প্ৰডিউচিং ষ্টেট ইন ইণ্ডিয়া ইজ হায়েষ্ট কফি প্ৰডিউচিং ষ্টেট হৈছে অপশ্যন বি কৰ্ণাটক কৰ্ণাটকত সকলোতকৈ বেছি কফি প্ৰডিউচ হয় আমাৰ হুইচ ষ্টেট প্ৰডিউচ দ্য হায়েষ্ট নাম্বাৰ অফ নেচাৰেল ৰাবাৰ ক'ত প্ৰডিউচ হয় নেচাৰেল ৰাবাৰ আমাৰ সেইখন হৈছে অপশ্যন এ কেৰেলা চেনাব ইজ এ ট্ৰিবিউটাৰী ৰিভাৰ অফ হুইচ ৰিভাৰ তো কোনটো নদীৰ ট্ৰিবিউটাৰী হয় চেনাবটো আৰু সেইটো হৈছে অপশ্যন এ ইণ্ডাছ নদীৰ ট্ৰিবিউটাৰী হয় চেনাব নদীটো আমাৰ হুইচ ওৱান ইজ দ্য লাৰ্জেষ্ট আৰ্কিপেলেগো ইন দ্য ৱৰ্ল্ড সকলোতকৈ ডাঙৰ আৰ্কিপেলেগো কোনটো হয় লাৰ্জেষ্ট আৰ্কিপেলেগো হৈছে অপশ্যন বি ইণ্ডোনেছিয়া কি হয় আৰ্কিপেলেগো বহুত সৰু সৰু আইলেণ্ডৰ একেলগে যিটো লগ লাগি যিটো গঠন হয় সেইটোক কোৱা হয় আৰ্কিপেলেগো তো কি হয় এ গ্ৰুপ অফ আইলেণ্ড ইজ কল্ড আৰ্কিপেলেগো হুইচ অফ দ্য ফলোয়িং কাউণ্ট্ৰিজ ৱাজ ন'ন এজ ৰডেছিয়া ৰডেছিয়া বুলি কোনখন কাউণ্ট্ৰিক কোৱা হয় তো সেইখন আছিলে কোনখন আমাৰ পুৰণি নাম আছিলে সেইখন কাউণ্ট্ৰি ৰডেছিয়া আৰু সেইখন হৈছে অপশ্যন চি জিম্বাবৱে আল্পছ মাউণ্টেইন ৰেঞ্জ ইজ লোকেটেড ইন হুইচ অফ দ্য ফলোয়িং কণ্টিনেণ্ট কোনখন মহাদেশত আছে এইটো আল্পছ মাউণ্টেইন আৰু সেইখন আছে ক'ত অপশ্যন চি ইউৰোপত আছে আল্পছ মাউণ্টেইন হুইচ ইজ দ্য লংগেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড ভেৰি ইজি কুৱেশ্যন লংগেষ্ট ৰিভাৰ কোনটো হয় সকলোৱে জানে এইটো হৈছে অপশ্যন এ নাইল নাইল নদীটো হৈছে সকলোতকৈ দীঘল নদী হুইচ প্লেনেট ইজ অলছো কল্ড এজ দ্য গ্ৰীণ প্লেনেট কোনটো কোৱা হয় সেউজীয়া গ্ৰহ বুলি সেইটো হৈছে অপশ্যন ডি ইউৰেনাছক কোৱা হয় সেউজীয়া গ্ৰহ বুলি হুইচ ফেষ্টিভেল ইজ অলছো ন'ন এজ কুম্ভ অফ হিমালয়াছ কাক কোৱা হয় হিমালয়ৰ কুম্ভ মেলা বুলি কোনটো ফেষ্টিভেলক কোৱা হয় কোনটো উৎসৱক কোৱা হয় আৰু সেইটো হৈছে অপশ্যন এ নাৰোপা ফেষ্টিভেলটোক কোৱা হয় কুম্ভ অফ হিমালয়া হুইচ অফ দ্য ফলোয়িং মাউণ্টেইন ৰেঞ্জ ইজ লোকেটেড বিটুইন নাগালেণ্ড এণ্ড ম্যানমাৰ তো নাগালেণ্ড আৰু ম্যানমাৰৰ মাজত কোনটো মাউণ্টেইন ৰেঞ্জ আছে ইয়াৰে আৰু কোনটো হয় এইটো নাগালেণ্ড আৰু ম্যানমাৰৰ মাজত থকা মাউণ্টেইন ৰেঞ্জটো হৈছে অপশ্যন ডি আৰাকান য়মা যিটো আছে সেইটো আমাৰ নাগালেণ্ড আৰু ম্যানমাৰৰ মাজত আছে আৰাকান য়মা কালাপানী ৰিচেণ্টলি ৱাজ ইন নিউজ ইজ লোকেটেড অন যিটো কালাপানী আছে এইটো ৰিচেণ্টলি নিউজত আছিলে কিয় কাৰণ নেপালৰ যিখন নতুন মেপ তেওঁলোকে বনাইছিলে তো তাত তেওঁলোকে কালাপানীটো তেওঁলোকৰ টেৰিটৰী বুলি লৈ লৈছিলে আৰু এইটো আছে ক'ত আমাৰ ইণ্ডিয়াৰ কোনখন ৰাজ্যত আছে কালাপানী সেইটো আছে অপশ্যন এ উত্তৰাখণ্ডত তো যিবিলাক প্লেচ নিউজত থাকে সেইবিলাক পৰীক্ষাত অহাৰ সম্ভাৱনা খুবেই বেছি আৰু জিঅ'গ্ৰাফিৰ কুৱেশ্যনবোৰ তেনেকুৱাই হয় নিউজত থাকিলে তাৰ পৰা এক্সামত সুধি দিয়ে অ'কে তো কালাপানী আছে আমাৰ উত্তৰাখণ্ডত গতিকে আজিলৈ ইমানখিনি ভিডিঅ'টো কেনে পেলাই আপোনালোকে কমেণ্ট ছেকশ্যনত ফিডবেকবিলাক জনাব আৰু 30টাৰ কিমানটা আপোনালোকৰ শুদ্ধ হ'ল এইটো আপোনালোকে লিখিব পাৰে অ'কে চ' ডেটছ অল ফৰ টুডে ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৱাৰ ভিডিঅ' টিল দেন কিপ লাৰ্ণিং কিপ শ্বেয়াৰিং জয় হিন্দ